মৰিগাঁও জিলাৰ সাংবাদিক সুৰক্ষা মঞ্চ আৰু মৰিগাঁও জিলাৰ সাংবাদিক পৰিষদৰ উদ্যোগত শ্বহীদ সাংবাদিক তথা লেখক সোমবাৰে পুৱা 10 বজাত ভোৰবন্ধাস্থিত পৰিষদৰ নিজা কাৰ্যালয়ত সাংবাদিক সুৰক্ষা মঞ্চ অসমৰ উদ্যোগত আৰু সাংবাদিক পৰিষদ মৰিগাঁও জিলা সমিতিৰ সহযোগত জাতীয় শ্বহীদ সাংবাদিক পৰাগ কুমাৰ দাসৰ অনুষাঠিতম জন্মজয়ন্তীৰ উপলক্ষে দাসদেৱৰ স্মৃতিচাৰণ অনুষ্ঠান অনুষ্ঠিত হৈ যায়। পুৱা 10 বজাত শ্বহীদ বিশিষ্ট ব্যক্তি দাসদেৱে জাতীয় শ্বহীদগৰাকীৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনো পুষ্পাঞ্জলি কৰাৰ পিছতেই সামূহিক পুষ্পাঞ্জলি ব্যৱস্থা কৰে। অনুষ্ঠানত উপস্থিত থাকে অসম সাংবাদিক সুৰক্ষা মঞ্চৰ সভাপতি বিপুল মেধি, আলোচনী সম্পাদক কংকনজ্যোতি ভূঞাৰ, ৰাজ্যিক সদস্য হেমেন শইকীয়া, মৰিগাঁও জিলাৰ সাংবাদিক পৰিষদৰ সভাপতি পুলিন কাকতি, সাংবাদিক সুৰক্ষা মঞ্চৰ জিলা সভাপতি তুলেন মেধি, পৰিষদৰ সাধাৰণ সম্পাদক মিলন কাকতিসহ সমূহ সাংবাদিক সদস্যসকল। অনুষ্ঠানত প্ৰয়াত শ্বহীদ দাসদেৱৰ জীৱনজোৰা সাধনা আৰু কৰ্মৰ বিষয়ে ব্যাখ্যা আগবঢ়ায় পুলিন কাকতিৰ লগতে বিভিন্নজন লোকে। বিয়লি 3 বজাত বিভিন্ন কাৰ্যসূচীৰে অনুষ্ঠানৰ সফল সামৰণি কৰা হয়। বিভিন্ন ধৰণৰ সংবাদবিলাক অতি কষ্টৰ মাজেদি কঢ়িয়াই আনি ৰাইজৰ মাজত বিলাইছিল, সেই আজি পৰাগ দাস আমাৰ মাজত নাই। আমি ভাবোঁ পুনৰ যেন তেওঁ এইদৰে আমাৰ মাজলৈ আহি অসমৰ ৰাইজলৈ বিভিন্ন জেগাৰ পৰা সংবাদবিলাক বুটলি আনি আমাৰ মাজত যাতে দিব পাৰে, আৰু তেওঁৰ বিদেহী আত্মাই যেন শান্তি পায়, প্ৰভু ভগৱন্তই যেন ভাল স্থানত তেওঁক ৰাখি তেওঁৰ সতীৰ্থসকলক তেওঁ য'তেই নাথাকক যেন আশীৰ্বাদ প্ৰদান কৰে, এইসকলে নিজৰ যেন কৰ্তব্যৰতত ভাল ধৰণে তেওঁলোকে কৃতিত্ব অৰ্জন কৰিব পাৰে, ইয়াকেই কৈ মই সমূহ বক্তব্য সামৰণি মাৰিছোঁ। মৰিগাঁও ধৰমটোলৰ পৰা মিলন কাকতি, ৰিপৰ্ট অসম টুডে।